আপুনি দিনটোত এনে কেইগিলাচমান খায়? খায় দৌতি আপুনি দিনটো দুটা লাগে। দুখ লগা এটা দৃশ্য দেখি পালোঁ, এইটো হ'ব নালাগে। আহি থাকোঁতে ৰাস্তাতে দেখি পালোঁ হঠাৎ পথাৰখন জ্বলি আছে। জ্বলি থাকোঁতে গোটেই ওচৰ চুবুৰীয়া যেনেকৈ মানুহ আছে আৰু মানুহ থাকোঁতে এখন পথাৰখন জ্বলাই দিছে। কেলৈ জ্বলাব লাগে? ওচৰ চুবুৰীয়া মানুহ আছে, ইয়াত যদি এটা ঘৰ জ্বলি যায় কোনে ৰিক্স ল'ব? সেই ৰিক্সটোৱে দেখিছে আইতা এতিয়া সেয়া নুমুৱাই আছে। এই জুই গোটেই পথাৰখন মুঠতে ইমূৰৰ পৰা সিমূৰলৈ জুই লাগি গৈছে। অলপ ৰখাইছে, সেই চাওক এনেকৈ জ্বলি গৈছে, একদম দপ দপকৈ জুইকুৰা জ্বলি গৈছে। ওচৰ চুবুৰীয়া যিমান মানুহ আছে প্ৰত্যেকে সেইবিলাক দেখিছে এনেকৈ চাই আছে। কোনো একো ব্যৱস্থা লোৱা নাই, অকল চাবলৈহে লাগিছে। সেইটো বৰ দুখজনক বিষয়। আপোনালোকে চাওক, এই দেখিছে নাই জুইকুৰা দম দমকৈ জ্বলি আছে। সেই আইতাই নুমুৱাই আছে এডাল লাঠি লৈ। আমিও লাগি যাওঁ আৰু কোনে জ্বলালে সেই মানুহজনক আমি বিচাৰি যাম। কোনে জ্বলালে জুইকুৰা? অঁ, কি জ্বলালে? কিবা আছিলে নি? অঁ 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 এই দেখিছোঁ আমাৰ এতিয়া লগত অহা এজনে নুমুৱাই আছে। এবাৰ ইফালে আৰু চাহ লগাই দিছে। ইমান জুই নুবুৱাবলৈ চেষ্টা কৰিছোঁ, নুমুৱা নাই। সেই দেখিছেনে লগৰ কিছুমানে পূৰা মাৰি আছে। মোৰ ভাগৰ লাগি গ'লগৈ। আহি আৰু অলপ চেষ্টা কৰিছোঁ, প্ৰায় নুমাইছে বহুতখিনি আহিছে, কিন্তু দৌতিয়ে কিয় কাৰণে জ্বলাই দিলে একো গম পোৱা নাই এতিয়ালৈকে। কিবা পোক পতংগ মৰিব বুলি জ্বলাই দিয়া আছে। সেনেকৈ জ্বলাব নালাগে বাৰু। জুই নুমাই আছোঁ, গোটেই পথাৰখন জ্বলি গৈছে। তাত মানুহখিনিয়ে পুলত বহি চাবলৈ ধৰিছে। সেনেকৈ চাব নালাগে। চবেই যদি কিবা এটা লৈ নুমুৱাই যায়, জুইকুৰা নুমাই যাব। দেখিছে এতিয়া আমি গোটেই চাৰিজন আহিছোঁ, গোটেই চাৰিজনে লাগিছোঁ। জুইকুৰা বহুতখিনি নুমাই আগতে নুমাই থাকিলোঁ, এতিয়া এইখিনি নুমাই আছোঁ। চাই যাওঁ, সেই নুমাইছেগৈ। বৰ ডাঙৰ ঘটনা, এনেকুৱা ঘটনা হ'ব নালাগে। কিহৰ কাৰণে হয় সেই দৌতিয়ে কৈছে যে পোক পতংগৰ কাৰণে জ্বলাই দিছিল, সেনেকৈ জ্বলাব নালাগে। আচলতে দৌতি আজি এইটো অলপ বেছি হ'ল, সেইকাৰণে এনেকুৱা কাম। ভাগৰ লাগি গ'ল। লাগিলে কেনে নুমালে? এতিয়া আমি নুমুৱাই পিনে বাকীখিনি সেইপিনে নুমুৱাইছিলোঁ, এইপিনে নুমুৱালোঁ। এতিয়া আমি ঘৰলৈ যাম, বহুত ভাগৰ লাগিলে। দৌতি আকৌ জ্বলাব নি? আকৌ জ্বলাব দেই, জ্বলাব নেকি? নাই নাই আপুনি দিনটোত এনে কেইগিলাচমান খায়? কেইবটলমান খায়? সেইফালে চাই কওক, কেমেৰা মুখলৈ চাই কওক। কিমান মান খায়? কিমান খায় দৌতি আপুনি দিনটো? 750 দুটা? বাহ, বহুত খায় দেখোন। এতিয়া 4টামান আনিলে খাই দিব পাৰিব না আপুনি? মাছ মাংস আচলতে হেৰি কওক, আপুনি মাছ মাংস মদ যিয়ে খোৱাক লাগে এনেকুৱা কাম নকৰিব। আপুনি কেলৈ নকৰিব বুলি কৈছোঁ, যে পথাৰ আপোনাৰ চাওক, আপোনাৰ ওচৰ চুবুৰীয়া মানুহে আপোনাক বেয়া পাব নহয়। হয় দৌতি, সেই তেনেকুৱা নকৰিব দেই। যদি আকৌ জ্বলাব নি? নজ্বলাব দেই। জ্বলাব নেকি দৌতি? জ্বলাব নেকি? চবৰে জ্বলিব। আপুনি চব কাৰোবাৰ ঘৰ জ্বলিলে কি কৰিব আপুনি? এই ঘৰ জ্বলিব। এতিয়া গোটেই বিঘা বিঘা মাটি জ্বলি গৈছে। আপুনি যে কাৰোবাৰ ঘৰ নজ্বলাওঁ বুলি কৈছে, এইটো জ্বলিছে নহয়। আপোনাৰ ভয় নাই আৰু বেলেগৰ ভয় আছে নে? আপুনি কি ভাবিছে? আপুনি এনেকৈ যদি পথাৰ জ্বলাই দিয়ে, কাৰোবাৰ ঘৰ জ্বলালে আপুনি ফচিব নহয়, পুলিচ কেছ হ'ব। আপুনি কি বুলি ভাবিছে? আপুনি কি কাৰণে ধৰিছে? আপুনি কি জুই লগাইছে দেশৰ কাৰণে কৈছে নেকি? দেশৰ কাৰণে, সমাজৰ কাৰণে। আপুনি সমাজৰ কাৰণে নহয়, এইটো বেয়া কাম কৰিছে। আপুনি এইবোৰ নকৰিব। আপুনি জুই লগাইছে, গোটেই জুই লাগি যাব। আপুনি সমাজৰ কাৰণে কৈছে নেকি? দৌতি আকৌ জ্বলাব নি? আকৌ নজ্বলাব দেই। জ্বলাব নেকি? আপুনি নজ্বলাব, এইটো বেয়া কাম নহয়। নজ্বলাম বুলি কওক। এতিয়া আমি আহি আছোঁ, মানুহজন ইমানেই খাই আছে তাৰমানে একো নিজকে একো ক'বই নোৱাৰে কি কৰি আছে। দিন ৰাতি খবই